गुड मर्निंग स्टूडेंट्स तुम लोग भले आसा सके सको आज पुनः तुम लोग क्लास लेसन एम द सांता हू वाज अफ्रेड ऑफ चिल्ड्रेन ये तुम लोग इतिम्य आधा आधी से तथा और कितना आज रीडिंग कम्प्रिहेन्शन लेकिन तुम लोग कमप्लीट कर तारपते इतना सेक्योर रीडिंग सेक्योर रीडिंग क्या मैं तुम लोग क्वेश्चन लिखी निद एन्सार लिखी दीम जीत समय अकान कमी गए मैं सिलेबास तुम लोग कमप्लीट कर गति के मैं तुम लोग क्वेश्चन निद तुम लोग क्वेश्चन खी निजे कितबर चाय चाय लिखा और एन्सार खि बोर्डर पर लिखी ला ठीक है इतना हम सेक्योर रीडिंग फॉलोइंग क्वेश्चंस आफ्टर रीडिंग द लाइन्स गिवन बिलो एन्सार द फॉलोइंग क्वेश्चंस तलर क्वेश्चन खि एन्सार कर आफ्टर रीडिंग द लाइन्स गिवन बिलो तलत दिया लाइन्स प्रथम पढ़ी लगर पाशत तुम लोग एन्सार खिबले कैसे इतना वन तो चबा यू साफार फ्रम एन एक्सट्रीमलि रार फियर हू सेड दिस टू होम ये वाक्य तुम लोग सकोए कितबर लाइन तो पासा है ना बार लाइन तो तुम लोग सकोए पासा गति के लाइन तो हू सेड दिस टू होम तुम लोग लिख लगे इतना वन ए वन ए टू हू सेड दिस टू होम एन्सार तो लिखी आम डॉक्टर डिओ डोरियास डिओ डोरियास कॉर्डलेक्स सेड दिस टू सांता सेड दिस टू सांता गम पासा ने डॉक्टर जने माने सांता कैसे तार बी एन्सार तो बी एन्सार तो लिख लगे क्वेश्चन तो दिया व्हाई डिड ही से दिस बिकॉज Because Santa was afraid of children. कारण सान्टाय चिल्ड्रेनक भय কৰিছিল সেইকাৰণে ডক্টৰ জনে সান্টাক তেনেদৰে কৈছিল তাৰপিছত আহিলে টু I was afraid of the noise of the children. I was afraid of the noise of children. हेतु की कोसे मौय भय करो children को हाल की नहीं मौय भय करो ये को ठहर कुने का कोसे लेने उड़ी से यार ये तो आहिले ए एन्सार लिखी आमी ए एन्सार होल गार सेड दिस टू सांता सांता कैसे अगारे बी एन्सार लिखीम बी एन्सार तो हल क्वेश्चन हल व्हाट डिड ही इमेजिन चिल्ड्रेन एज टू ओवरकम हिज फियर व्हाट डिड ही इमेजिन धारणा करिसिले चिल्ड्रेन एज टू ओवरकम हिज फियर भय तो कारण सांता के धरण
धारणा কৰিছিল এনসারটো লিখিব লাগিব ই ইমাজিন ইমাজিন চিলড্রেন এজ স্কুইলিং স্কুইলিং মাইস টু ওভারকাম ওভারকাম হিজ ফিয়ার ওভারকাম হিজ ফিয়ার তারপর আহিলে থ্রি এ অ্যানসার থ্রি ডি আছে দে আর অলওয়েজ হ্যাপি তেওঁলোক সদায় সুখী হু সেড দিস টু হোম ইয়াত আছে সান্তা said this to ogar b answer to hobo question to dise who are they in the line above ya they boli kar kotha koise b do আমি শর্টকে লিখি চিলড্রেন চিলড্রেন বিলাকৰ কথা কৈছে এখিনি তোমালোকে বৰ্ডৰ পৰা চাই চাই লিখি লবা I was afraid of children spying on me. Who said this to whom? I was afraid of children. Moi children lo bhoy koru spying on me. Mu aghat kora khetor moi rasan bila bolo bhoy koru. Who said this to whom? Etu likhiba lagibo ami answer tu. The witch. The witch said this. Said this to Santa. Santa. B answer him. B means what is this person imagine children as to help overcome her fear. She imagine. She imagined children. Children as a torch. Torch to overcome her. Overcome her fear. Five. A answer. Children are not a torch, but an inquisitive, attentive little minds. Who said this to whom? Santa said. This to whom? This to which? Which? B answer. Does the line tell us that the speaker liked children? Yes. Does the line tell us that the speaker liked the children? ये line तो है. Children लाखों बार जब हाल पाए है कहाँ तो बुझा है बुझा कोई सने बारो.
एप्लीकेबल हो लगो यस द लाइन टेल अस दैट द स्पीकर that the speaker like children then a bi a answer I was afraid of children's eyes. Who said this to whom? Ghost said this to Santa. Ghost said Santa kosile. B question to dia sir. Does the speaker like children? No, the speaker does not like children. माने घोस्ते घोस्त हल इ स्पीकार कथाखार घोस्ते कैसे छम्बर जी ए क्वेश्चन दिया घोस्त कथा क्या घोस्ते लाख भल पा ना ती क्वेश्चन कैसे स्पीकार लाल मानने भल पा कथ कैसे एने से आम एन्सार लिख लगे नो स्पीकार मानने इतना घोस्त कथा कैसे नो द स्पीकार The speaker does not like children. तार से रहिले seven a तो दिया से I am going to distribute happiness and love with toys. मैं मरमेरे और भलपे मैं शिशुबाकर मजद पुतला और मरम चेनेह सूखबाक आनंद ली मजद भगे दिल इतना ए तो दी हू सेड दिस टू होम इतना सान्टा सेड दिस टू आमगार सान्टा सेड said this to Amgar answer b answer to ami uporla likhim etu 6 a question to hol santa said this to Amgar santa kosile ekhini kotha last hole lekin tumalke likhilo ba tar sathe ami b answer likhim ya स्पीकारे स्पीकार मानने सान्टा कथा कैसे के स्पीकार ली मजद टयज हेपीनेस विलाय दी सूदी से एन्सार लिख लगे द स्पीकार डिस्ट्रीब्यूट toys on Christmas day इधर कौन बोला ने the speaker distributes toys on a Christmas day speaker जो ना speaker हो यार सांता सांता कने की कोई से distribute कोई से पुतला किनी ख्रीसमास डे दिलेदाखे सान्टा लाक चकलेट पुतला एने विलाय दिए तुम लोग तार पे लेट्स रिवाइज
let's revise. Let revise of figures are fill in the blanks with suitable personal pronouns. This one, Bioptigota pronouns, Thora than I, you, we, Enoga black hole, personal pronouns, a black, Kalitavilago, Puravale, Poser. Jotman Poser probably have a good Puravale, Poser. Yet, Motumalco, Hompuno, the Bicopniliki, Nidubli Habiso, Tatarulas of Officer. Excuse me, where can I find Mr. Mehta? Factory owner I am I hobo papa do number to hobo how can I tarse to I hobo aru tarse de you hobo you tarse aile officer officer aile I tarse de aile your factory tarse de ahise ako I you buji paisana tumalke moi mato just blank jaga kini thoka shabda kita he likhi disu tumalke bakya tu sampurnoke likhiba tar sara ekta factory owner aile my তারপরে আইছে ইউ তারপরে লাস্ট আইছে আকো ইউ তারপরে আইলো অফিসার আহিলে ইউ ইয়র গম পাইছানে এতিয়া মই ইয়াত পঢ়ি দিছো তোমালোকে শুনি যাবা Excuse me, where can I find Mr. Mehta, factory owner? I am Mr. Mehta. How can I help you? Officer, I had collected some water samples from the lake near your factory. I want to discuss the result with you, factory owner. Please have a seat. Sir, my employees will help you with whatever information you need. Officer, are you disposing dirty water from your factory into the lake? Etia tumaloke ekhini likhi ba kita baba sai sai. Tar bisoy tumalokor itimadhe ekhini hoi gose iar aro tumaloke koribolega bihe nai aru tar bisoy ki hobo tumalokor iar pasote ami lesson 9 tu arambho korim. মই অলপ খৰকে কৈছোঁ তোমালোকক যেতিয়া আগতে কৈছোঁ মই সিলেবাস কমপ্লিট কৰিব বিচাৰিছোঁ সেইকাৰণে মই লেছন 9 টো আজি আৰম্ভ কৰি দিবলৈ বিচাৰিছোঁ দা গোল্ডেন কিং এ হেটু পদেছা ষ্টৰী গোল্ডেন কিং বুজি পাইছে নহয় এটা সোণালী মানে দা গোল্ডেন কিং সোণালী ৰজা ওয়ান্স আপন এ টাইম দেয়ার লিভড এ কুইন ইন দা সিটি অফ বানারস এবাৰ এসময়তে এগৰাকী ৰাণীয়ে বাস কৰিছিলে কোড বাস কৰিছিলে চিটি অফ বানাৰসৰ এখন চহৰত এগৰাকী ৰাণীয়ে বাস কৰিছিল ওয়ান নাইট সি ড্ৰিমড অফ এ বিউটিফুল গোল্ডেন গুজ এদিন ৰাতি কি হ'ল তাই ৰাণীগৰাকীয়ে সপোন দেখিছিলে কিহৰ সপোন এটা ধুনীয়া সোণালী ৰাজহাঁহৰ সপোন দেখিছিলে সি আস্ক দা কিং টু ব্ৰিং হাৰ ওয়ান সাচ গুজ আৰু তেওঁ কি কৰিলে ৰজাক কৈছিল যে তেনেকুৱা ধৰণৰ সোণালী
হাঁহ কিছুমান তেওঁ কাৰণে আনিব লাগে। অল হিয়াজ মিনিষ্টাৰ্চ এডভাইচ, আৰু ৰজাই মিনিষ্টাৰবিলাকৰ লগত মন্ত্ৰীবিলাকৰ লগতে পৰামৰ্শ কৰিলে আৰু তেওঁলোকৰ পৰামৰ্শ মতে কি কৰিলে, দ্য কিং বুইল্ড এ বিউটিফুল লেক অন দ্য আউটস্কার্টস অফ হিজ কেপিটেল টু এট্ৰেক্ট দ্য ৰেয়াৰ এণ্ড লাভলি ক্ৰিয়েচাৰ্ছ। আৰু মন্ত্ৰীসকলৰ পৰামৰ্শ মতে তেওঁ কি কৰিলে, এটা সুন্দৰ তেওঁ ৰাজপ্ৰসাদৰ বাতি কাষৰীয়া ঠাইতে কি কৰিলে, এটা সুন্দৰ চৰাইবিলাকৰ আকৰ্ষণীয় হোৱাকৈ এটা সুন্দৰ নাদৰ সৃষ্টি কৰিলে। দ্য নিউ অফ ছাচ এ লেক স্প্ৰেড এমংছ এ বাৰ্ছ লাইক এ ফায়াৰ। এই নিউজটো, দ্য নিউজ অফ ছাচ এ লেক, এই হ্ৰদটোৰ কথা, এই নাদটোৰ কথা, মানে পানীৰ সেই পুখুৰীটোৰ কথা গোটেইখনতে, এমংছ এ বাৰ্ছ এ লাইক এ ফায়াৰ, চৰাইবিলাকৰ মাজতো জুই বিয়পাৰ দৰে বিয়পি পৰিবলৈ ধৰিলে, মানে খবৰটো বহুলভাৱে বিয়পি পৰিলে। এ কাপোল অফ গোল্ডেন গিছ ৱেণ্ট আপ টু দেয়াৰ কিং। এহাল কি হৈছিলে, গোল্ডেন গিছ সোণালী ৰাজহাঁহ এহাল আহিছিলে ৰজাৰ ওচৰলৈ। এ কাপোল অফ গোল্ডেন গিছ ৱেণ্ট আপ টু দেয়াৰ কিং, দে ট'ল্ড হিম ডেট দে ৱেৰ কোৱাইট টায়াৰ্ড অফ লিভিং আপ অন দ্য মাউণ্টেইনচ এণ্ড উড লাইক টু চি দিছ ৱণ্ডাৰফুল লেক ৱেৰ দে হেড বিন প্ৰমিছড ফুড এণ্ড প্ৰটেকশ্যন। তাৰপিছত দে ট'ল্ড হিম ডেট, তেওঁ চৰাইহালে, সোণালী চৰাইহালে কি কৰিলে, তেওঁলোকৰ ৰজাৰ ওচৰলৈ আহিছিলে আৰু আহি পেলাই কৈছিল যে আই এম টায়াৰ্ড, দে ৱে টায়াৰ্ড, কোৱাইট টায়াৰ্ড, তেওঁলোক যথেষ্ট ধৰণৰ ভাগৰুৱা হৈ পৰিছে, কষ্ট হৈ পৰিছে তেওঁলোকৰ, অফ লিভিং আপ অন দ্য মাউণ্টেইনছ এণ্ড উড লাইক টু চি দিছ ৱণ্ডাৰফুল লেক। আৰু তেওঁলোকে পাহাৰত জীৱন নিৰ্বাহ কৰি বহুত কষ্ট পাইছে, গতিকে তেওঁলোকে এই আশ্চৰ্যজনক পুখুৰীটোত অলপ জীয়াবলৈ বিচাৰিছে, য'ত নেকি ৱেৰ দে হেড বিন প্ৰমিছড ফুড এণ্ড প্ৰটেকশ্যন, য'ত নেকি তেওঁলোকক মানে চুক্তি কৰা হৈছে যে খাদ্য আৰু সুৰক্ষিত অৱস্থাত ৰাখিম বুলি মানে কথা দিছে। সেইকাৰণে তেওঁ চৰাইহালেও সেই আহি পেলাই ৰজাৰ লগত কথাখিনি পাতিছিলহি। দ্য কিং অফ এ বাৰ্ডছ এগ্ৰিড টু দেয়াৰ, দ্য কিং অফ এ বাৰ্ডছ এগ্ৰিড টু দেয়াৰ ৰিকুৱেষ্ট এণ্ড টুক দ্য হোল ফ্লক ডাউন চাউথ টুৱাৰ্ডছ বানাৰ্ছ। তাৰপিছতে কি হ'ল, দ্য কিং অফ বাৰ্ডছ, চৰাই ৰজাটোৱে কি কৰিছিলে, এগ্ৰিড টু দেয়াৰ ৰিকুৱেষ্ট, তেওঁলোকৰ ৰিকুৱেষ্টখিনি মানে অনুৰোধখিনি ৰক্ষা কৰিবলৈ ধৰিছিল। এইটো কথাটো কি কৈছে, দে ট'ল হিম ডেট এটা দে, মানে চৰাইখিনিয়ে, সোণালী চৰাইখিনি, ৰাজহাঁহখিনিয়ে আহি পেলাই তেওঁলোকৰ নিজৰ ৰজাৰ ওচৰলৈ আহিছিলে, সোণালী ৰাজহাঁহৰ ৰজাহাঁহ আছিলে, ৰজাৰ ওচৰলৈ আহিছিলে, আহি পেলাই কৈছিল যে পৰ্বতত আৰু এনেদৰে কষ্ট কৰি বাস কৰি থাকিবলৈ বহুত কষ্ট পাইছে, গতিকে উড লাইক টু চি দিছ ৱণ্ডাৰফুল লেক, আৰু তেওঁলোকে সেই আচৰিতমানৰ নাটটো, পানীৰ নাটটো চাবলৈ সিহঁতি বিচাৰিছিলে, য'ত নেকি তেওঁলোকে খাদ্য আৰু সুৰক্ষিত অৱস্থাত থাকিব পাৰিব বুলি চুক্তি কৰিছিলে, প্ৰমিচ কৰিছিলে। দ্য কিং অফ বাৰ্ডছ এগ্ৰি টু দেয়াৰ ৰিকুৱেষ্ট, ৰজাৰ চৰাইটোৱে কি কৰিছিলে, তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰিছিলে, এনে টুক দ্য হোল ফ্লক ডাউন চাউথ টুৱাৰ্ডছ বানাৰ্ছ, আৰু সকলোবিলাক চৰাই যাক, চৰাই মানে সোণালী ৰাজহাঁহৰ চৰাই যাকটোৱে কি কৰিছিলে, গোটেইখিনি গুচি আহিছিলে কলৈ, চাউথৰ পৰা দক্ষিণৰ ফালৰ পৰা বানাৰ্ছৰ ফাললৈ গুচি আহিছিলে। মিন হোৱাইল ইতিমধ্যে দ্য মিনিষ্টাৰ্ছ হেড এ প্লেচ হাণ্টাৰ্ছ অল এৰাউণ্ড দ্য লেক, তাৰপিছতে ইন অৰ্ডাৰ টু কেপচাৰ এনি গ'ল্ডেন গুজ ডেট হেপেন টু পাছ বাই, সেই সময়তে দ্য মিনিষ্টাৰ্ছ হেজ এ প্লেচ হাণ্টাৰ্ছ অল এৰাউণ্ড দ্য লেক, সেই সময়তে কি হৈছিলে, নাটটোৰ চাৰিওফালে চিকাৰী কিছুমান, ৰজাৰ ফলীয়া চিকাৰী কিছুমানে চাৰিওফালে ঘেৰাও মানে ঘূৰি আছিলে, আৰু ইন অৰ্ডাৰ টু কেপচাৰ এনি গ'ল্ডেন গুজ ডেট হেপেন টু পাছ বাই, আৰু ৰজাই আদেশ দিছিলে যে এইপিনেদি পাৰ হৈ যোৱা যিকোনো সোণালী হাঁহ যদি পাৰ হৈ যায় তেওঁলোকক ধৰিবৰ কাৰণে ৰজাই তেওঁলোকক আদেশ দি থৈছিলে। হেন দ্য হেড হাণ্টাৰ শ্ব দ্য ফ্লক অফ গ'ল্ডেন গুজ এপ্ৰচিং, যেতিয়া মুখ্য যিজন চিকাৰী আছিলে তেওঁ দেখিছিলে যে সোণালী ৰাজহাঁহৰ যিজাক চৰাই মানে গিছ এপ্ৰচিং, যেতিয়া উপস্থিত হৈছিলহি, নাগপুৰ ওচৰত উপস্থিত হৈছিলহি,
He immediately set up a trap amongst the water lilies and lotuses. আৰু কি হৈছিলে তেতিয়া সেই মুখ্য হাণ্টাৰজনে কি কৰিছিলে লৰা লৰিকে মাটোত থকা লিলি আৰু লতাছবিলাকৰ ওপৰত কিছুমান জাল ফান পাতি থৈ দিছিলে মানে জাল ফাল পাতি দিছিলে যেনেকৈ হ'লেও ৰাণীৰ অনুৰ ৰক্ষা কৰিবৰ কাৰণে সোণালী ৰাজা ধৰি দিব পৰাকৈ ফুলবিলাকৰ ওপৰত ফান পাতি থৈছিল দ্য হোল ফ্লক কেম ফ্লাইং ডাউন ইন ওৱান মাইটি চুপ সকলোবিলাক চৰাই যাক কি হৈছিলে তললৈ নামি আহিছিলে এজ দ্য কিংছ ক্লাউ টাচ দ্য ৱাটাৰ দ্য ট্ৰেপ ছাৰ্ভ এট ৱান্স কেপচাৰিং হিম তাৰপিছতে চৰাই জাকটো আহি পেলাই পানীত পৰিছিলে আৰু এজ দ্য কিংছ ক্লাউ টচ দ্য ৱাটাৰ যেতিয়া চৰাই ৰজাটো আহি পেলাই পানীত পৰিছিলে দ্য ট্ৰেপ ছাৰ্ভ এট ৱান্স কেপচাৰিং হিম আৰু পানীত দি থোৱা ফানখনে ৰজাক ধৰি পেলাইছিলে অল দ্য গিজ হেড এ ফ্লোন আপ হাই টু ছেভ ডেমছেলভছ সকলোবিলাক চৰাই কি কৈছিলে ৰাজহাঁহ কি কৈছিলে হেড এ ফ্লোন আপ হাই নিজকে ৰক্ষা কৰিবৰ কাৰণে ওপৰলৈ উৰিবলৈ ধৰিছিলে বাট ছিং দ্য কিং ট্ৰেপড কিন্তু তেওঁলোকৰ ৰজাজন যিহেতু ফান্দত পৰিলে তাকে দেখি পেলাই কি হ'ল দে ইমিডিয়েটলি কেম বেক টু হেল্প হিম তেওঁলোক উৰি যোৱাৰ পৰা পুনৰ তেওঁলোক ঘূৰি আহিছিলে ৰজাক সহায় কৰিবৰ কাৰণে দ্য কিং টল্ড দেম ৰজাই তেতিয়া তেওঁলোকক কৈছিল যে টু ফ্লাই টু ছেফটি বাট দে ডিড নট লিচেন তোমালোক নিজে সুৰক্ষিত হৈ গুচি যোৱা সেইবুলি ৰজাই কৈছিলে কিন্তু চৰাই জাকটোৱে তেওঁৰ কথা শুনা নাছিলে দে ৰিফিউজ টু ডিজাৰ্ট ডেয়াৰ মাষ্টাৰ ইন দ্য ফেচ অফ এ ডেঞ্জাৰ দে ৰিফিউজ টু ডিজাৰ্ট ডেয়াৰ মাষ্টাৰ তেওঁলোকে কি কৰিছিলে তেওঁলোকৰ গৰাকীক বিপদত এৰি থৈ যাবলৈ তেওঁলোকে বিচৰা নাছিলে দ্য হেড হাণ্টাৰ ৱাজ এ ভেৰি ইম্প্ৰেছড উইথ দ্য লয়েল্টি অফ দ্য গ'ল্ডেন বাৰ্ডছ মুখ্য চিকাৰীজনৰ কি হৈছিলে চৰাই জাকটোৰ সেই লয়েল্টিৰ কথা একতাৰ কথা তেওঁ একতাটো দেখি পেলাই মুখ্য হাণ্টাৰজন কি হৈছিলে আকৰ্ষিত হৈ পৰিছিলে হি ৰিকগনাইজ ডেট দেন এজ এ বাৰ্ডছ হু ডেমনষ্ট্ৰেটেড গ্ৰেট নভেল্টি তেওঁ চিনাক্ত কৰিলে যে চৰাইবিলাকে যিবিলাকে নেকি তেওঁলোকৰ মাজতো মহান একতা আছে বিং এ কৰ্জিয়াছ মেন হিমছেল্ফ নিজকে এজন সাহসী মানুহ হিচাপে থিয় কৰাবৰ কাৰণে হি ৰিয়েলাইজ দ্য ফুট অফ দ্য কিং গুজ তেওঁলোকে তেওঁ কি হ'ল ৰিয়েলাইজ দ্য ফুট তেওঁ অনুভৱ কৰিব পাৰিলে যে ফুট অফ দ্য কিং গুজ এণ্ড ৱাজ দ্য অ'ন ক্লিন আৰু তেওঁ অনুভৱ কৰিব পাৰিলে যে ৰজাজনৰ ভৰিটোত ঠেংটোত মানে চৰাইহেৰ ধৰা ঠেংটোত দুখ পাইছে আৰু সেই আঘাত পোৱা জেগাকণ তেওঁ পৰিষ্কাৰ কৰি দিছিল তেওঁ নিজকে এজন মহান ব্যক্তি হিচাপে চিনাক্ত কৰিবলৈ বিচাৰিছিল বিফৰ গয়িং টু দ্য মাউণ্টেইন দ্য কিং গুজ আছ টু মিট দ্য কুইন অফ এ বানাৰাজ তাৰপিছতে চৰাই জাকটো পৰ্বতলৈ ঘূৰি যোৱাৰ আগে আগে দ্য কিং গুজ চৰাই ৰাজহাঁহটোৰ ৰজাজনে কি কৰিছিলে বানাৰাছৰ ৰাণীক লগ কৰিবলৈ বিচাৰিছিল হি টোল্ড হাৰ ডেট ইট ৱাজ নট এ কাৰেক্ট টু কেপচাৰ ফ্ৰী এনিমেলছ জাষ্ট ফৰ ৱান্স ছেল্ফ ইণ্টাৰেষ্ট তেওঁ ৰাজহাঁহৰ ৰজাটোৱে কি কৰিছিল কৈছিলে ৰাণীক যে হি টোল্ড হাৰ কৈছিলে যে ইট ৱাজ নট কাৰেক্ট টু কেপচাৰ ফ্ৰী এনিমেলছ মুক্তভাৱে ঘূৰি ফুৰা জীৱ জন্তুৱে হওক চৰাই চিৰিকটিয়ে হওক তেওঁলোকক কি কৰিব নালাগিছিল ফাণ্ডত পেলাব নালাগিছিল লাগিব নালাগে হি আক্স টু হি আক্স দ্য কিং অফ বানাৰাজ হি আক্স দ্য কিংছ অফ বানাৰাজ টু ৰিকগনাইজ দ্য গ্ৰেটনেছ অফ দ্য হেড হাণ্টাৰ তাৰপৰা হি আক্স দ্য কিং বানাৰাজ তেওঁ ৰজা বানাৰাজৰ ৰজাজনক চিনাক্ত কৰি কৈছিলে যে গ্ৰেটনেছ অফ হেড হাণ্টাৰ সেই মুখ্য হাণ্টাৰজনৰ মহানতাৰ কথা চৰাইটোৱে কৈছিল দ্য কিং অফ বানাৰাজ মেড দ্য হেড হাণ্টাৰ ওৱান অফ হিজ মিনিষ্টাৰ্ছ তাৰপিছতে চৰাই ৰজাৰ ৰাজহাঁহৰ ৰজাই যেতিয়া বানাৰাছৰ ৰজাক মুখ্য হাণ্টাৰজনৰ কথা শলাগিলে তেতিয়া বানাৰাছৰ ৰজাই কি কৰিছিলে সেই মুখ্য হাণ্টাৰজনক কি কৰিছিলে এজন মন্ত্ৰী হিচাপে তেওঁক দায়িত্ব পালন কৰিবলৈ দিছিলে হি ৰিয়েলাইজ ডেট হি হেড এ ফাউণ্ড এ কাৰ্জিয়াছ এণ্ড কাইণ্ড মেন টু লুক আফটাৰ হিজ কিংডম উইথ লভ এণ্ড এফেকশ্যন তেতিয়া বানাৰাছৰ ৰজাই অনুভৱ কৰিব পাৰিছিল যে তেওঁ এজন সাহসী আৰু দয়ালু মানুহক তেওঁ লাভ কৰিলে এই ৰাজহাঁহৰ জৰিয়তে যিজনে নেকি তেওঁ ৰাজ্যসভা ৰাজ্যখন মৰম আৰু মানে মৰমেৰে তেওঁক আকৰ্ষিত কৰি ৰাখিব চিন্স দেন সেই তেতিয়াৰ পৰা ইট ইজ ছেড এইটো কোৱা হয় যে
ए गुड डीड ऑलवेज रिसीव्स ए रिवार्ड एटा ভাল কাৰ্য হে এটা ভাল ফল লাভ কৰিবলৈ সক্ষম হয় গতিকে আমি ইয়াৰ এই পাঠৰ জৰিয়তে এটা শিক্ষা লাভ কৰিলোঁ যে ए गुड डीड ऑलवेज रिसीव्स ए रिवार्ड তাৰমানে কি কৈছে যদি তুমি এটা ভাল কাৰ্য কৰা তেতিয়াহলে সেই কাৰ্যটোৰ জৰিয়তে হে তুমি কেনেকুৱা ধৰণৰ সন্মান লাভ কৰা হেতু সিদ্ধান্ত হ'ব তুমি যদি ভাল কাম কৰা তেতিয়াহলে তুমি ভাল সন্মান ভাল ফল পাবা আৰু বেয়া কাম কৰিলে তুমি বেয়া ফল পাবা বেয়া সন্মান তুমি লাভ কৰিবা তোমাক ভাল চকুৰে কোনেও নাচাব গতিকে কাৰ্যৰ জৰিয়তে হে মানুহে নিজকে চিনাক্ত কৰিব পাৰে গতিকে পাঠটো তোমালোকে এটা ধুনীয়া সাধু এটো হয় হ'ব তোমালোকে সকে বুজি পালা মই ভাবিছো তোমালোকে বুজি পাইছা সকে ইয়াৰ পাছত আমি নেক্সট ক্লাছত বাকী কোয়েশ্চন আনসারখিনি আৰম্ভ কৰিম তোমালোকো চেষ্টা কৰিবা বাকী পঢ়া শুনা ভালদৰে চলাই গৈ থাকিবা ঠিক আছে হ'ব দিয়া।